ঠাণ্ডা দিনকেইটাত গধূলি সময়ত চঞ্চল জিভাখনে বৰ আমনি কৰে মানে জুতি বিচাৰি ফুৰে টেঙা মিঠা জ্বলা যি হওক আৰু সেয়ে দোকানলৈ দৌৰ মাৰি গৈ পেলাই ফ্ৰিজটো খুলি চালোঁ দেখিলোঁ গাজৰ বিট কেপচিকাম এনেকৈ দেখোন গোটেইখিনি বস্তুৱে আছে মই ভাবিলোঁ ঠিক আছে তেনেহ'লে ইয়াৰে কিবা এটা হৈ যাওক জিভাখনক শান্তিহে কৰিব লাগে সান্তনাহে দিব লাগে নহয় জানো এইটো কাৰণে মই ধুনীয়াকৈ গোটেইখিনি উলিয়াই ধুই পখালি কাটি বাছি ল'লোঁ এয়া কেপচিকাম ল'লোঁ মিহি মিহিকৈ ৰুকি গাজৰ ল'লোঁ বিট ল'লোঁ তাৰপিছত এই পেনখনত অকণমান বাটাৰ দি পেলাই কেঁচা পিঁয়াজ দিলোঁ দি পেলাই তাতে গোটেইখিনি দি দিলোঁ সোৱাদ অনুসৰি নিমখ দিলোঁ অকণমান জিৰা ধনিয়াৰ গুড়া দিলোঁ আৰু জালুকটো কিন্তু মেইন দেই জালুক দিলোঁ এচামুচ তাৰপিছত ধুনীয়াকৈ মই এইখিনি ভাজি থাকিলোঁ একেবাৰে শেষত দুটা মই কণী বইল কৰি ৰাখিছিলোঁ কণী দুটা মই ধুনীয়াকৈ পিহনাত পিহি আপোনালোকে কাটিও দিব পাৰে মই ইয়াৰ লগত মিলি যোৱাকৈ মই ধুনীয়াকৈ পিহনাত পিহি পেলাই মই সেই কণী দুটাও দিলোঁ কণী দুটা দিয়াৰ আগত মই ইয়াতে ৰেড চিলি চচ গ্ৰীণ চিলি চচ আৰু চয়া চচ এনেকৈ দি পেলাই মিলাই লৈছিলোঁ তাৰপিছত এতিয়া এই কণীখিনি দি দিলোঁ দি পেলাই ধুনীয়াকৈ মিলাই লৈ একেবাৰে শেষত অকণমান ধনিয়া পাত ছটিয়াই দিলোঁ দি মই এতিয়া এইখিনি ছাইড কৰি ল'ম তাৰপিছত ইফালে মই এটা বাউলত ল'লোঁ দুচামুচ কৰ্ণফ্ল'ৰ দুচামুচ কৰ্ণফ্ল'ৰ নহয় দুচামুচ পিঠাগুড়ি আৰু এচামুচ বেচন তাৰপিছত ইয়াতে অকণমান হালধি দিলোঁ অকণমান জিৰা ধনিয়া দিলোঁ আৰু অকণমান চিলি ফ্লেক্স দিলোঁ তাৰপিছত পানী দি পেলাই ধুনীয়াকৈ সিমান ডাঠকৈ নহয় অকণমান পনীয়াকৈ মই এইখিনি ফেটি ল'লোঁ ফেটি লৈ পেলাই ইয়াতে এফালে মোৰ ৰুটি আপোনালোকে ফ্ৰেছ ৰুটিও ল'ব পাৰে ফ্ৰেছ ৰুটি ল'লে মানে কি হয় শ্বেপটো ধুনীয়া হয় মই কি কৰিছিলোঁ ৰুটিকেইখন সম্পূৰ্ণৰূপে সিজিবলৈ দিয়া নাই এনেই জাষ্ট অকণমান সেকি থৈ দিছিলোঁ তাৰপিছত মই ইয়াতে ষ্টাফিংখিনি ভিতৰত ভৰাই এই যে হেৰি বাউলটোত মই এইখিনি বনাই লৈছিলোঁ যিখিনি পিঠাগুড়ি আৰু বেচনৰ এই তাতে ডুবাই এনেকৈ ধুনীয়াকৈ তেলত মই ফ্ৰাই কৰিম কৈছোঁ নহয় খাবলৈ ইমান ধুনীয়া ক্ৰিস্পি হৈছে সোৱাদো হৈছে আৰু বহুত বেছি হেল্ডিও হয় আৰু কি হয় ল'ৰা ছোৱালীক যিহেতু পাচলি খুৱাবলৈ নোৱাৰি কাৰণ আমাৰ ছোৱালীটোতো গাজৰ বিট এইবিলাক বস্তুটো কোনো জনমতো চুবাই নাখায় তাইক যদি এনেকৈয়ে যদি কিবা প্ৰকাৰে খুৱাব পাৰি খোৱালোঁ নহ'লে কোনো জনমতো তাই চুবাই নাখায় সেইটো কাৰণে তাইও খাই ভাল পাব আৰু গমো নাপাব কি দিয়া আছে কি দিয়া নাই গতিকে আমি এনেকৈ ল'ৰা ছোৱালীৰ কাৰণে মাকবোৰে কিমান কি বুদ্ধি কৰিব লাগে নহয়নে চাওকচোন দেখিবলৈও ধুনীয়া হৈছে খাবলৈও বহুত বেছি টেষ্টি হৈছে বনাই খাই চাব যদি ভাল লাগিলে ভিডিঅ'টো লাইক এটা কৰিব কমেণ্ট এটা কৰি জনাব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰফাইলটো নতুনকৈ চাই আছে ফ'ল' কৰি ৰাখিব যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' দিওঁ তেতিয়া আপোনালোকে চাব পাৰিব আৰু যিসকলে ফ'ল' কৰা নাই প্লিজ ফ'ল' কৰি ৰাখিব গতিকে আজিলৈ বাই বাই লগ পাম অন্য এটি ভিডিঅ'